ঘপ ঘপকৈ আহোঁ আকৌ গৈছেনে টপ টপকৈ ৰূপটো সলাই আহোঁ কিয় জানেনে নাই আচলতে ৰূপটোহে সলাইছোঁ মনটো সলোৱা নাই এই কথা এটা মনত পৰিলে এই আমাৰ যে মানুহবিলাক যে মৰে মাক বাপেক আজিকালি আকৌ মানুহবিলাকে শাস্ত্ৰটো লিখাই আছে যে আৰু কিছুদিনৰ পিছত এইবিলাক চব নাইকিয়া হ'ব এই যে ব্ৰত কৰা বোলে তেৰদিনীয়া এব এমহীয়া কিবা কিবি এইবোৰ নিয়মবোৰ থাকে নহয় মই বৰ বৰ নিয়মৰ কথা নাজানো মই সেইবোৰ নিয়মক গুৰুত্ব নিদিওঁ আকৌ মই আকৌ বেলেগ নিয়মকহে গুৰুত্ব দিওঁ সেই নিয়মবিলাক যে থাকে এইবোৰ একেবাৰে নাইকিয়া হ'ব এই ৰ'ব ৰ'বহে সেইবোৰ নিয়ম গুৰুত্ব দি নিদিওঁ বুলি কোৱা কাৰণে মোৰ কাৰণে সমাজখন বেয়া হোৱা নাই আকৌ সেইসকলৰ কাৰণেহে বেয়া হৈছে যিসকলে নিয়ম মানে সেইসকলক সেইকেইটা কথা ক'বলৈকে আহিছোঁ বুজিছেনে একেবাৰে নিয়ম মানি মানি আমি পাগল হৈ থাকিম কিন্তু নিজৰ পিতেকে মদ খাই একেবাৰে টুং টাং হৈ থাকে অ' ব্ৰত পৰি আছে অ' বোলে সেই হাতে তেওঁ হাতে বোলে অগ্নি দিলে কিবা মুখাগ্নি কৰিলে তাৰপিছতো মদকণ নাখালে নোৱাৰে এইবিলাকৰ কাৰণে সমাজ ধ্বংস হ'ব কি জানে নাই আজি দুদিনমান ধৰি পেলাই আমি কোনোবা কোনোবিয়ে মানিয়ে আছোঁ কথাবিলাক যোনদিনাখন আৰু একে মানুহবোৰ সদায় চবৰে ঘৰে ঘৰে হ'ব তাৰপিছত মানুহবোৰে কি কৰিব জানে নাই ই তাৰ পিতেকে মদ খাই আছে আমাক কি গছ পৰিছে আমি একে ব্ৰত খান্দি থাকিবলৈ নোখোৱা নোহোৱাকৈ নকওঁ যাহ তাহাঁতৰ ব্ৰত মাক বাপেক ভাল হ'লেও সেই ল'ৰা ছোৱালীবোৰ কাৰণে মানুহবোৰে ব্ৰত নখটা হ'ব হয়নে নহয় কওকচোন বাৰু আচলতে নিয়ম যিসকলে মানে নহয় সেইসকলৰ কাৰণেহে সমাজখন বেয়া হৈছে আপোনাৰ মোৰ নিচিনাবোৰৰ কাৰণে নহয় আমি আকৌ নিয়ম সেইবোৰ নেমানো দেই এই যে ব্ৰত খাটিব লাগে কিবা খাটিব লাগে আৰে বাবা আন্তৰিকতা থাকিলে আপুনি মোৰ তেজৰ সম্পৰ্ক নহ'লেও আপোনাৰ ব্ৰতটো খাটিম পাই আপুনি মোৰ লগত ইমান সৎ উপদেশ দিছিলে সৎ জ্ঞান দিছিলে সঁচা বান্ধৱী হৈ আছিলে এই কথা উপলব্ধি কৰিয়েই একেবাৰে দুই তিনি সাঁজ নোখোৱাকৈ থাকিম কিন্তু ঘৰ হ'লেও পৰ হ'লেও সঁচা কথা কৈছোঁ দেই একেবাৰে যিবোৰ মানুহৰ কোনো আদৰ্শ জ্ঞান নীতি নাই সেইবিলাকৰ হৈ কিয় নিয়ম মানিমহে কওকচোন এই নহ'লে এনেকুৱা হ'ব আৰু নিয়ম মানি আছে বোলে ইফালে ঢোক ধোক পোকে খাই আছে বোলে একে মদৰ পানী বটলত মিলাই মিলাই এনেকুৱা নিয়মক আকৌ মই পচন্দ নকৰোঁ দেই সেইকাৰণে মানুহজনী মোক শুনিও ভাল নাপাবিছেনে এ নেপালে নাই দিয়ক হে আপোনালোকে ভাল নাপালে কি হ'ল সেই ভগৱানে ভাল পালেই হ'ল সস্তা কথা কৈছোঁ ভগৱানৰ প্ৰিয় হৈ থাকিব পৰাটো বিৰাট ডাঙৰ কথা সৎ কাম কৰক সৎ উপদেশ দিয়ক সৎ হওক নিজে উপদেশতকৈ আহি ভাল নিজে সৎ হৈ দেখাওক তাৰপিছতহে মানিম নে কি কয় আপোনালোকে ভাল লাগিলে নাই বাৰু কথাকেইটা শুনি আৰু আমাৰ সমাজ ধ্বংস কৰা এই নিয়ম মণাকেইটা সৈন্য আপোনালোকে কওকচোন বাৰু চকুটো অকণ বেকা বিকিকে কৈছোঁ বেয়া নাপাব দেই